নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম আমাৰ এই চেনেলটোৰ এটা নতুন ভিডিঅ' লৈ আজিৰ এই ভিডিঅ'টো আপোনালোক সকলোৰে বাবে খুবেই ইনফৰ্মেটিভ হ'বলৈ গৈ আছে আজিৰ এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চোৱাটো জৰুৰী কাৰণ প্ৰিয়দৰ্শক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম যিটো বিষয় আপুনি জানি লোৱাটো খুবেই জৰুৰী আগন্তুক নতুন বছৰটো সমাগত কেইদিনমান আৰু মাজতে আছে আপুনি কেতিয়াও বিশ্বাস নকৰিব এনে মানুহৰ কথা আচাৰ্য চাণক্যৰ নীতিত কোৱা হৈছে এনে মানুহৰ কথা যদি আপুনি আগন্তুক বছৰটোত বিশ্বাস কৰে এতিয়া আপুনি বহু ধৰণৰ বিপদৰ সন্মুখীন হব লাগিব সেইবাবে আপুনি আশ্চৰ্য চাণক্যৰ এই নীতিত কোৱা এই মানুহৰ পৰা আপুনি বিৰত থকাটো খুবেই জৰুৰী

নতুন আপুনি কামত হাত দিব তাৰ পূৰ্বে আপুনি এই ভিডিঅ'টো চাই লোৱাটো জৰুৰী কাৰণ আপুনি এনেকুৱা কিছুমান যিসমূহ মানুহৰ লগত কথা পতা বা আপুনি তেওঁলোকক বিশ্বাস কৰি যিকোনো কাম এৰি দিয়াটো একেবাৰে উচিত নহয় এইবাবে আপুনি জানি লোৱাটো জৰুৰী কোন ধৰণৰ মানুহক আপুনি কেতিয়াও বিশ্বাস কৰিব নালাগে ভিডিঅ'টোৰ মাজলৈ আগবঢ়াৰ পূৰ্বে আপুনি আমাক ভিডিঅ' বনোৱাত মনোবল বৃদ্ধি কৰিব বুলি আশা কৰিলো আপোনালোকে ভিডিঅ'সমূহত এটা লাইক কৰিলে আমাৰ আপোনালোকৰ বাবে নতুন ভিডিঅ' প্ৰস্তুত কৰিবৰ বাবে মনোবল বৃদ্ধি হয় সেইবাবে আপোনালোকে ভিডিঅ'টোত এটা লাইক কৰি আমাক ভিডিঅ'বোৰত মনোবল বৃদ্ধি কৰিব বুলি আশা কৰিলোঁ প্ৰিয়দৰ্শক সমাগত দুহেজাৰ পঁচিছ বৰ্ষ দুহেজাৰ পঁচিছ বৰ্ষৰ আগতেই আপুনি এই ভিডিঅ'টো চাই ল'লে আপুনি এই ধৰণৰ মানুহৰ পৰা বিৰত থাকিব পাৰিব এই ধৰণৰ মানুহৰ লগত আপুনি বিশ্বাস কৰি যিকোনো কাম কৰিলে আপুনি এদিন নহয় এদিন বিপদৰ সন্মুখীন আপোনাক ডাঙৰ সমস্যাত হওক বা সন্মান হোৱাৰ ক্ষেত্ৰতে হওক আপুনি বহু সমস্যাৰ সন্মুখীন হব কেতিয়াবা এনে পৰিস্থিতিত আপুনি সন্মুখীন হব লাগিব যত আপোনাৰ মান সন্মান হানি হৈ পৰিব এইবাবেই আপুনি এনে মানুহৰ পৰা বিৰত থকাটো খুবেই জৰুৰী তেন্তে প্ৰিয় দৰ্শক বলক বেছি পলম নকৰি আজিৰ ভিডিঅ'টোৰ আমি মূল বিষয়বস্তুলৈ আগবাঢ়ো তাৰ আগতে আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা ঘণ্টাৰ দৰে আইকনটো অল কৰি ৰাখিব

সকলোৱে নতুন নতুন সপোন দেখে কিন্তু কেৱল সপোন দেখিলেই বা পৰিকল্পনা কৰিলেই জীৱনটোত আপোনাৰ সফলতা আহি নপৰে জীৱনত সফলতা পাবলৈ আপোনাক কিছু নীতিৰ প্ৰয়োজন হয় কিছুমান নীতি বা পদ্ধতি পালন কৰিলেহে আপুনি জীৱনত সফল হ'ব পাৰিব চাণক্যৰ নীতিত কিছুমান এনে পৰামৰ্শ দিয়া হৈছে চাণক্যৰ নীতি এনে পৰামৰ্শবোৰ পালন কৰিলে আপোনাৰ জীৱন সলনি হৈ পৰিব এই নীতি অনুকৰণ কৰিলে নতুন বছৰটোত আপোনাৰ ভাল হব আপোনাৰ জীৱনলৈ ধন টকা পইচা আহিব আৰু সুখ আৰু সমৃদ্ধি আহিব বিবাহিত জীৱনত আপোনাৰ সুখী হৈ থাকিব সম্পৰ্ক মধুৰতা বৃদ্ধি হব আপোনাৰ সম্পৰ্কত নীতিশাস্ত্ৰত কোৱা হৈছে যে জীৱনক লৈ বহুতো বৰ্ণনা দিয়া হৈছে এতিয়া মানুহে চাণক্যৰ নীতি গ্ৰহণ কৰি নিজৰ সমস্যা সমাধান কৰে চাণক্যৰ নীতি অনুসৰি নীতিশাস্ত্ৰত ব্যক্তিগত জীৱনৰ চাকৰি ব্যৱসায় আৰু বিভিন্ন সম্পৰ্কৰ লগত জড়িত সকলো দিশৰ ওপৰত নিজৰ মতামত দাঙি ধৰিছে নীতিশাস্ত্ৰৰ কথাবোৰ শুনিবলৈ খুব কঠিন তথাপিও নীতিশাস্ত্ৰই মানুহক সঠিক পথ বাচি লোৱাত সহায় কৰে বৰ্তমান সময়ত প্ৰতিগৰাকী লোকে সফলতা পাবৰ বাবে চেষ্টা কৰে কিন্তু বিভিন্ন সময়ত বহুতক দেখা যায় বহু ব্যৰ্থ হয় বিফলতাৰ সন্মুখীন হ'বলগীয়া হয় বিফলতাৰ পাছতো তেওঁলোকে হতাশ হৈ পৰে যেতিয়া তেওঁলোক বিফলতা হৈ পৰিব যিকোনো এটা কামত তেতিয়া তেওঁলোকৰ মনটোত কাম কৰিবৰ বাবে মন নোযোৱা হৈ পৰিব হতাশাত তেওঁলোক ভুগিবলগীয়া হয় আৰু যিকোনো কাম কৰিবলৈ এৰি দিয়ে কিছুমান যদি আপুনি চাণক্যৰ নীতি শুনি লয় আজিৰ ভিডিঅ'টোৰ জৰিয়তে তেতিয়া আপুনি হতাশাত ভুগিবলগীয়া নহব আপোনাৰ কাম কৰিবলৈ মন নোযোৱা নহব আপুনি যিকোনো কাম পুনৰ আৰম্ভ কৰিব পাৰিব প্ৰিয়দৰ্শক এনে সময়ত আমি চাণক্যৰ নীতি অনুকৰণ কৰিব লাগিব সফলতাৰ মন্ত্ৰ আপোনাক দিয়া হৈছে কিন্তু আপুনি সফলতা পাবলৈ হলে চাণক্যৰ নীতি জানি লোৱাটো খুবেই জৰুৰী যিমান লোকে চাণক্যৰ নীতি পালন কৰি জীৱনত সুফল আৰু সফলতা পাবলৈ সক্ষম হয় বুদ্ধিমান লোকে যিকোনো পৰিস্থিতিয়ে হওক তেওঁলোকে সেই পৰিস্থিতি সমাধান কৰিবলৈ সক্ষম হয় যিকোনো সমস্যা অতি সোনকালে তেওঁলোকে সমাধান কৰি তোলে তেওঁলোকে জানে যে চাণুক্যৰ এই নীতি পালন কৰিলে তেওঁলোকে যিকোনো সমস্যাৰ সমাধান অতি সোনকালেই কৰিব পাৰিব সেইবাবে চাণক্যৰ নীতি তেওঁলোকে অৰ্থাৎ বুদ্ধিমান ব্যক্তিসকলে প্ৰতিটো মুহূৰ্ততে মনত ৰাখে আপুনিও যদি চাণক্যৰ নীতি নতুন বছৰটোত মনত ৰাখিব পাৰে পালন কৰিব পাৰে তেতিয়া আপুনিও নিশ্চিতভাৱে সফলতা লাভ কৰিবলৈ সক্ষম হব পাৰিব তেন্তে আহক আমি বেছি পলম নকৰি চাণক্যৰ নীতিত কি কি কোৱা হৈছে তাৰ বিষয়লৈ আগবাঢ়ো প্ৰতিজন ব্যক্তিয়ে ভৱিষ্যতৰ ধন সঞ্চয় কৰিব লাগে প্ৰয়োজন সাপেক্ষে প্ৰতিদিনে খুব চিন্তা কৰি ধন খৰচ কৰিব লাগে আপোনাৰ জীৱনত যেতিয়াই তেতিয়াই কঠিন সময় আহিব পাৰে আৰু জীৱনৰ সেই কঠিন সময় আপুনি মোকাবিলা কৰিবৰ বাবে ধন সঞ্চয় কৰাটো খুবেই প্ৰয়োজন আপুনি যদি সময়তে চাণক্যৰ নীতি অনুসৰণ কৰি ৰাখে তেতিয়া আপুনি সেই বিপদৰ সময়ত আপুনি সেই ধনেৰে আপুনি সমস্যাসমূহ অৰ্থাৎ বিপদৰ পৰা আপুনি মুক্ত হব পাৰিব সেইবাবে প্ৰতিজন ব্যক্তিয়ে ধন চিন্তা কৰি খৰচ কৰিব লাগে বুদ্ধিৰে ধন খৰচ কৰিব লাগে সমস্যা হলে তেওঁলোকে মোকাবিলা কৰিব পাৰে সেইবাবে খুবেই প্ৰয়োজন প্ৰিয়দৰ্শক প্ৰায় মানুহে নিজৰ দুৰ্বলতাৰ কথা আনৰ আগত প্ৰকাশ কৰে কিন্তু চাণক্যৰ নীতি অনুকৰণ কৰিলে আপুনি নিজৰ দুৰ্বলতাৰ কথা কেতিয়াও আনৰ আগত প্ৰকাশ কৰাটো উচিত নহয় কেতিয়াও আপুনি আপোনাৰ নিজৰ দুৰ্বলতাৰ কথা আনৰ আগত শ্বেয়াৰ কৰাটো উচিত নহয় চাণক্যৰ নীতিত কোৱা হৈছে আপুনি বিপদৰ সন্মুখীন হব লাগিব নিজৰ দুৰ্বলতাৰ কথা আনৰ আগত প্ৰকাশ কৰিলে কেতিয়াবা অন্য ব্যক্তিয়ে আপোনাৰ জীৱনত সুযোগ লব পাৰে আপোনাক বহুত ক্ষতি কৰিবলৈ তেওঁলোকে সুযোগ লব পাৰে চাণক্যৰ নীতিৰ অনুসৰি মূৰ্খ মানুহৰ লগত আপুনি কেতিয়াও তৰ্ক কৰিব নালাগে মূৰ্খ ব্যক্তিৰ লগত তৰ্ক কৰিলে আপুনি আপোনাৰ নিজৰ বিপদ নিজে মাতি অনাৰ দৰে হব আপোনাৰ বহু সমস্যাৰ সন্মুখীন হব লাগিব তাৰ পিছত আপুনি ইয়াৰ পৰিণাম ভুগিব লগা হব লাগিব সেইবাবে চাণক্যৰ নীতি অনুসৰি আপুনি আগন্তুক বছৰটোত কেতিয়াও মূৰ্খ মানুহৰ লগত তৰ্ক নকৰিব তেনে কামৰ পৰা আপুনি বিৰত থকাটোৱে খুবেই জৰুৰী প্ৰিয়দৰ্শক চাণক্যৰ নীতি অনুসৰি আপোনাৰ ব্যক্তিগত কথাক গুৰুত্ব নিদিয়াসকলক কেতিয়াও অৱস্থান দিব নালাগে আপোনাক দুখী দেখি সুখী হোৱা সকলে কেতিয়াও আপুনি বিশ্বাস কৰিব নালাগে আপোনাৰ দুখ দেখি যিসকল ব্যক্তি সুখী হয় সেইসকল ব্যক্তিক আপুনি কেতিয়াও বিশ্বাসযোগ্য আপোনাৰ কৰিব নালাগে বিশ্বাস কৰি তেওঁলোকৰ ওপৰত একো কাম কৰিবলৈ দিব নালাগে তেওঁলোকক একো আপুনি সুযোগ দিব নালাগে যিসকলে আপোনাৰ দুখ দেখি সুখী হয় চাণক্যৰ নীতিৰ মতে যিকোনো ব্যক্তিয়ে আপোনাৰ জীৱনক নিশ্চিতভাৱে প্ৰতাৰণা কৰে চাণক্যৰ নীতিত এনে কথা মানি চলিলে আপুনি জীৱনত সফলতাৰ পথ পাবলৈ সক্ষম হব প্ৰিয় দৰ্শক আপুনি কেতিয়াও সেই প্ৰতাৰণা কৰা ব্যক্তিসকলক বিশ্বাস কৰাটো উচিত নহয় চাণক্যৰ নীতিত এনে ব্যক্তিক কেতিয়াও বিশ্বাসযোগ্য কৰিব নালাগে আপুনি যদি আপুনি বিশ্বাসযোগ্য কৰি যিকোনো কাম তেওঁলোকৰ হাতত এৰি দিয়ে যিকোনো আপুনি সিদ্ধান্ত তেওঁলোকৰ ওপৰত এৰি দিয়ে আপুনি ধন টকা পইচাই হওক বা যিকোনো ক্ষেত্ৰতেই তেওঁলোকক যিকোনো দায়িত্ব দিয়ে তেতিয়া আপোনাক বিশ্বাসঘাতকতা কৰিব পাৰে সেইবাবে আপুনি এনে মানুহক কেতিয়াও বিশ্বাস কৰি যিকোনো কাম আপুনি যিকোনো সিদ্ধান্ত কেতিয়াও ল'বলৈ নিদিব আপুনি ধন টকা পইচা বৃদ্ধি কৰিব বিচাৰে তেন্তে আপুনি এনেধৰণৰ মানুহক কেতিয়াও বিশ্বাস নকৰিব চাণক্যৰ নীতি মানি চলিব পাৰিলে আপুনি জীৱনত সফলতা হোৱাটো একেবাৰে নিশ্চিত চাণক্যৰ নীতি বহু মানুহে পালন কৰে বুদ্ধিমান ব্যক্তিসকলে চাণক্যৰ নীতি পালন কৰি তেওঁলোকে জীৱনত সফল হৈ গৈছে আপুনিও মানি চলক চাণক্যৰ নীতি আপুনিও দেখিবলৈ পাব এদিন সফলতা গতিকে প্ৰিয় দৰ্শক আমিও তাৰে কামনা কৰিছো আপুনিও যাতে আগন্তুক নতুন বছৰটোত আপুনি বিচৰাৰ ধৰণে আপুনি সফল হব পাৰে আপুনি যেনেকৈ বিচাৰিছে তেনেকৈ যিকোনো এটা কাম যাতে আপুনি সফল কৰিব পাৰে তাৰে আমিও কামনা কৰিলো গতিকে প্ৰিয় দৰ্শক আজিৰ এই ভিডিঅ'টোৰ পৰা নিশ্চয় আপুনি বহুকেইটা কথা জানিব পাৰিলে যদিহে প্ৰিয় দৰ্শক ভিডিঅ'টো চাই ভাল পালে তেন্তে আপুনি আৰু দহজন বন্ধুবৰ্গ পৰিয়ালৰ সদস্যৰ লগতো যিমান পাৰে শ্বেয়াৰ কৰি তেওঁলোককো এইখিনি কথা জানিবৰ বাবে সহায় কৰিব তেন্তে প্ৰিয় দৰ্শক নতুন এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম আজিলৈ সকলোকে ধন্যবাদ